নমস্কাৰ, মোৰ নাম ববনম হাজৰিকা। মই কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাটিৰ নাম ৰাইজে ৰজা মোৰ। ৰাইজে ৰজা মোৰ, প্ৰজাই ৰজা মোৰ, সুখৰে পঞ্চায়ত ৰাজ। সাজ মুক্তি হেনা সাজ, হৌ সমদল আজি বাজ। নাই ভয় নাই ডৰ, নাই একো ভিন পৰ, হল শেষ যত ফাঁকি বাজ, সুখৰে পঞ্চায়ত ৰাজ। জ্বৰ জ্বৰ কণ্ঠৰ হৃদয়ৰ মৰ্মৰ, শত বেদনাৰ সুতবল, শত ঘাও বক্ষৰ বন্যাৰে ৰক্তৰ, ৰক্তিম কলিজাৰ ঢল। দূৰ হল দূষিতৰ দুখ, আজি হল সুষিতৰ সুখ। কত শত যুগৰ কত শত শ্বহীদৰ মৃত্যুৰ স্মৃতি তাজ, সুখৰে পঞ্চায়ত ৰাজ। উদিছে নবীন সূৰ্য, বাজিছে বিজয় তুৰ্য, জাগে দিনহীন শৌৰ্য, উজ্জীৱিত নৱবীৰ্য, সাহে জনগণ ৰাজ, সুখৰে পঞ্চায়ত ৰাজ, সুখৰে পঞ্চায়ত ৰাজ। ধন্যবাদ।